নমস্কাৰ, স্বাগতম জনাইছোঁ মই নতুন এটা ভিডিঅ'লৈ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে বহুত বেছি ভালে আছে। আৰু আজি আছে মাহীৰ বিয়া, আজি 10 জুলাই। মাহীৰ বিয়া আছে অভয়পুৰী গণেশ মন্দিৰত, আমি তাতে যাব ওলাইছোঁ। আৰু লগতে 8 জুলাইত জোৰোণ গ'ল, গতিকে বোলক আমি পোনে পোনে আমি যাওঁ মাহীৰ বিয়ালৈ। আৰু আপোনালোকক আমি তাত গৈ লগ পাই আছোঁ আৰু সকলোবোৰ দেখুৱাই আছোঁ কি পাৰোঁ কি নোৱাৰোঁ। গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। বিয়া বুলিলে প্ৰতিগৰাকী অসমীয়া নাৰীৰ হৃদয়েৰে বৈ যায় এলানি বিয়া নামৰ গুণগুণনি। ইয়াৰ সুমধুৰ সুৱলা সুৰৰ মূৰ্ছনাই সকলোৰে অন্তৰত বোৱাই দিয়ে সুখৰ অনুভূতিৰ নিজৰা। এনেহেন আপুৰুগীয়া সম্পদ অসমীয়া সংস্কৃতিৰ মুকুতামণি সদৃশ বিয়া নামবোৰ এজনী লাজুকী কন্যাৰ দৰে লুকাই ফুৰে আয়তীসকলৰ হৃদয়ে হৃদয়ে। বান্ধৱীসকল, আহকচোন আমি তেওঁক আদৰি আনিবলৈ চেষ্টা কৰোঁ অসমীয়া বিয়া আৰু বিয়ানাম নামৰ পুথিখনৰ মাজেৰে। এই পুথিখনিত তুলনী বিয়া, লগুণ দিয়নী বিয়া, পোহন বিয়া, বৰ বিয়া, শংকৰদেৱ সংঘৰ বিবাহ পদ্ধতি, চকলং বিবাহ, প্ৰাচীন বিবাহ পদ্ধতি, এই সকলোৰে নীতি নিয়মৰ লগতে আদিৰ পৰা অন্তলৈকে প্ৰত্যেকটো মুহূৰ্ত প্ৰকাশ কৰিব পৰাকৈ নামসমূহ যুগুত কৰি উলিওৱা হৈছে। বান্ধৱীসকল, আহকচোন প্ৰথমে বৰ বিয়াখনকে আৰম্ভ কৰোঁ। বৰ বিয়া আৰম্ভ হয় জোৰোণ পিন্ধোৱাৰ পৰা। এয়া দৰাৰ মাকে আয়তীসকলৰ সৈতে জোৰোণ পিন্ধাবলৈ যাত্ৰা কৰিছে উৰুলি মংগল ধ্বনিৰে। জোৰণৰ ভাৰ লৈ দৰাঘৰীয়া কইনাঘৰৰ পদূলিমুখত উপস্থিত হয়গৈ। সেই সময়ত কইনাঘৰত বিয়া নামৰ জাউৰি উঠে এনেদৰে। কইনাৰ মাকক আদৰু গৈ উলুৱা
ঘৰত দৰাৰ মাতে, কইনাৰ ঘৰত কইনাক জোৰণ পিন্ধাই নিজল কৰি লৈছে। Eat all